নমস্কার মই প্ৰণীতা সুতিয়া আপুনি চাই আছে কৃষি জাগৰণ অসম কৃষি আৰু অৰ্থনীতি সম্পৰ্কীয় বিভিন্ন গুৰুত্বপূৰ্ণ খবৰৰ হৈতে আজিৰ বুলেটিনলৈ স্বাগতম জনাইছো প্ৰথমে সামাহক হেডলাইনছ কৃষকৰ সুবিধাৰ্থে মুকলি পথাৰ বজাৰ নামৰ মোবাইল এপ ঘৰ ক্ৰয় কৰা এতিয়া সস্তা দেৱালীত সুতৰ হাৰ হ্ৰাস কৰিছে বহুতো বেংকে পিএম কিষাণ আঁচনিৰ কিস্তি লাভৰ বাবে বাঞ্ছনীয় হ'ল আধাৰ সংযোজিত বেংক পাছবুক দুটা বিনামূলীয়া এলপিজি চিলিণ্ডাৰ প্ৰাপ্ত কৰিব প্ৰধানমন্ত্ৰী উজ্জ্বলা যোজনাৰ হিতাধিকাৰীয়ে ডিজিটেল ইণ্ডিয়া গ্ৰাম্য ভাৰতক শক্তিশালী কৰাৰ এক অন্যতম প্ৰয়াস আৰু কৃষক মুক্তি ছাত্ৰ মুক্তিৰ প্ৰতিবাদত উত্তাল শিৱসাগৰ আগবাঢ়িছো বাতৰিৰ মাজলৈ আৰম্ভণিতে জনাইছো এটা ভাল খবৰ কৃষকৰ সুবিধাৰ্থে মুকলি হ'ল পথাৰ বজাৰ নামৰ মোবাইল এপ শুক্ৰবাৰে অসম কৃষি বিশ্ববিদ্যালয়ৰ কৃষক উৎপাদক কোম্পানীৰ ৰাজ্যিক ভিত্তিত দুদিনীয়া অভিৱৰ্তন অনুষ্ঠানত কৃষি বিজ্ঞান কেন্দ্ৰ বৰপেটা দৰং কোকৰাঝাৰ আৰু ওদালগুৰিৰ সামূহিক প্ৰচেষ্টাত সাজি উলিওৱা পথাৰ বজাৰ নামৰ এটা মোবাইল এপ আনুষ্ঠানিকভাৱে মুকলি কৰা হয় ৰাজ্যৰ ভিন্ন প্ৰান্তৰ পৰা আমন্ত্ৰিত প্ৰায় 200 কৃষকৰ উপস্থিতিত এই বিশেষ এপটো মুকলি কৰে কৃষিমন্ত্ৰী অতুল বৰাই পথাৰ বজাৰ নামৰ এপটোত কৃষি সম্পৰ্কীয় বিভিন্ন তথ্য যেনে বিভিন্ন শস্যৰ কৃষি প্ৰণালী পশুপালনৰ যাৱতীয় তথ্য কাঠফুলা উৎপাদন পদ্ধতি উন্নতমানৰ ধানৰ জাত কৃষি বিজ্ঞান বতৰৰ আগলি বতৰা বজাৰৰ খবৰ কৃষকৰ নাম পঞ্জীয়নৰ সুবিধা কৃষি বিজ্ঞান কেন্দ্ৰসমূহত উপলব্ধ উন্নত জাতৰ বীজৰ খবৰ ইত্যাদি বিভিন্ন তথ্য সন্নিৱিষ্ট কৰা হৈছে অনাগত দিনত আৰু অধিক সেৱা ইয়াত সন্নিৱিষ্ট কৰা হ'ব বুলি জানিব পৰা গৈছে কৃষক ৰাইজক এই এপটো ডাউনলোড কৰি ইয়াৰ লাভালাভবোৰ গ্ৰহণ কৰিবলৈ এপটোৰ নিৰ্মাতা প্ৰাণজিত বৰুৱা প্ৰণৱেশ বৰ্মন মৃদুল কুমাৰ হালৈ আৰু চয়নিকা নাথে এক বিবৃতিযোগে জানিবলৈ দিয়ে মুকলি অনুষ্ঠানত জনস্বাস্থ্য কাৰিকৰী বিভাগৰ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা সাংসদ কামাখ্যা প্ৰসাদ তাছা অসম কৃষি বিশ্ববিদ্যালয়ৰ উপাচাৰ্য ডক্টৰ বিদ্যুৎ চন্দন ডেকা কৃষি সম্প্ৰসাৰণ সঞ্চালক ডক্টৰ প্ৰসন্ন কুমাৰ পাঠক সহযোগী সম্প্ৰসাৰণ সঞ্চালক ডক্টৰ মনোৰঞ্জন নেওগ ভাৰতীয় কৃষক সংঘৰ কাৰ্যবাহী সম্পাদক দিনেশ কুলকাৰ্ণী উপস্থিত থাকে অন্য এক গুৰুত্বপূৰ্ণ খবৰ আগবঢ়াইছো ভাৰতীয় ৰিজাৰ্ভ বেংকৰ ৰেপো বৃদ্ধি হোৱাৰ ফলত গৃহ ঋণৰ সুতৰ হাৰ ব্যয়বহুল হৈ পৰিছে কিন্তু বহুতো বেংকে এই উৎসৱৰ বতৰত গ্ৰাহকসকলক আকৰ্ষিত কৰিবলৈ সস্তীয়া গৃহ ঋণ আগবঢ়াইছে বেংক অফ ইণ্ডিয়াৰ হোম লোনৰ বিষয়ে জনাব বিচাৰিছো বেংক অফ ইণ্ডিয়াই উৎসৱৰ বতৰত ইয়াৰ সুতৰ হাৰ হ্ৰাস কৰিছে বেংকৰ গৃহ ঋণৰ হাৰ এতিয়া 8.30% পৰা আৰম্ভ হৈছে লগতে বেংকে 31 ডিচেম্বৰ 2022 গৃহ ঋণ লোৱা গ্ৰাহকৰ পৰা প্ৰক্ৰিয়াকৰণ মাচুল আদায় নকৰে বুলি জানিবলৈ দিছে ইফালে ষ্টেট বেংক অফ ইণ্ডিয়াৰ হোম লোনৰ বিষয়ে এবাৰ জনাব বিচাৰিছো ভাৰতীয় ষ্টেট বেংকে উৎসৱৰ বতৰত গৃহ ঋণৰ সুতৰ হাৰ 0.25% হ্ৰাস কৰিছে বেংকে টপ আপ ঋণৰ ওপৰত 0.15% ৰেহাই আৰু সম্পত্তিৰ ওপৰত ঋণৰ ওপৰত 0.03% হ্ৰাস কৰিছে বেংকে জানুৱাৰী 2023 প্ৰক্ৰিয়াকৰণ মাচুল আদায় নকৰাৰ সিদ্ধান্ত লৈছে আনহাতে HDFC বেংক হোম লোনত দেখিবলৈ পোৱা গৈছে যে দেৱালীত গৃহ ঋণ সস্তীয়া হৈছে যিসকলৰ ক্ৰেডিট স্কৰ 750তকৈ অধিক ই 8.40% হাৰত গৃহ ঋণ প্ৰদান কৰিছে অফাৰটো 30 নৱেম্বৰলৈকে থাকিব আনহাতে বাজাজ হাউচিং ফাইনেন্সে দেৱালীত বেতনভোগী লোক আৰু পেচাদাৰীসকলৰ বাবে এটা বিশেষ প্ৰস্তাৱ লৈ আহিছে বেংকে এতিয়া এই লোকসকলক বাৰ্ষিক 8.2% হাৰত গৃহ ঋণ আগবঢ়াইছে এই অফাৰটো কেৱল 14 অক্টোবৰৰ পৰা 30 নৱেম্বৰলৈ নিৰ্ধাৰিত স্থানৰ বাবে দিয়া হৈছে আনহাতে বেংক অফ মহাৰাষ্ট্ৰ হোম লোন বেংক অফ মহাৰাষ্ট্ৰয়ো উৎসৱত গৃহ ঋণৰ সুতৰ হাৰ 30ৰ পৰা 70 বেচিছ পইণ্ট হ্ৰাস কৰিছে বেংকৰ গৃহ ঋণ 8% পৰা আৰম্ভ হৈছে কৃষকসকলৰ বাবে অন্য এটা গুৰুত্বপূৰ্ণ খবৰ আগবঢ়াইছো পিএম কিষাণ আঁচনিৰ যোগ্য হিতাধিকাৰীসকলে আঁচনিৰ কিস্তিসমূহ লাভ কৰিবলৈ নিজৰ নিজৰ আধাৰ সংযোজিত বেংক পাছবুক থকাটো এতিয়া বাঞ্ছনীয় হৈছে এই ক্ষেত্ৰত কৃষকসকলক সহযোগিতা আগবঢ়াবলৈ ইণ্ডিয়ান পোষ্ট পেমেণ্ট বেংকৰ কৰ্তৃপক্ষৰ দ্বাৰা ৰাজ্যৰ বিভিন্ন জিলাত কিছু শিবিৰৰ আয়োজন কৰা হৈছে কৰিমগঞ্জ কোকৰাঝাৰ আৰু নলবাৰী জিলা কৃষি কাৰ্যালয় তথা ইণ্ডিয়ান পোষ্ট পেমেণ্ট বেংকৰ উদ্যোগত পিএম কিষাণ আঁচনিৰ যোগ্য হিতাধিকাৰীসকলৰ বাবে আধাৰ সংযোজিত বেংকৰ সঞ্চয় একাউণ্ট সন্দৰ্ভত আয়োজন কৰা হয় এক সহযোগিতামূলক শিবিৰ এই শিবিৰসমূহত অংশগ্ৰহণৰ জৰিয়তে পিএম কিষাণ আঁচনিৰ যোগ্য হিতাধিকাৰীসকলক আধাৰ সংযোজিত বেংকৰ সঞ্চয় পাছবুক খুলি তাৰ জৰিয়তে আঁচনিৰ পৰৱৰ্তী কিস্তিসমূহ সহজতে লাভ কৰিবলৈ আহ্বান জনোৱা হৈছে বিশদ জানিবলৈ জিলা তথা মহকুমা কৃষি কাৰ্যালয়ৰ লগত যোগাযোগ কৰক পি এম কিষাণ আঁচনিৰ নথি সম্পৰ্কীয় কোনো অসুবিধাৰ সন্মুখীন হলে পি এম কিষাণ টোল ফ্ৰী নম্বৰ 03612800213 নম্বৰত যোগাযোগ কৰক পুৱা 10 বজাৰ পৰা সন্ধিয়া 6 বজালৈ খোলা থাকে এই নম্বৰটো
অন্য খবৰলৈ আগবঢ়াইছো সোমবাৰে গুজৰাটৰ শিক্ষামন্ত্ৰী জিতু বাঘানিয়ে ঘোষণা কৰিছে যে গুজৰাট কেন্দ্ৰীয় চৰকাৰৰ উজ্জ্বলা আঁচনিৰ জৰিয়তে গেছ সংযোগ লাভ কৰা সকলক প্ৰতি বছৰে দুটা বিনামূলীয়া এল পি জি চিলিণ্ডাৰ প্ৰদান কৰা হ'ব উজ্জ্বলা আঁচনিৰ অধীনত প্ৰায় 38 লাখ পৰিয়ালক এল পি জি সংযোগ প্ৰদান কৰা হৈছে এই পৰিয়ালবোৰৰ প্ৰতিজনে ৰাজ্য চৰকাৰৰ পৰা বছৰি দুটা গেছ চিলিণ্ডাৰ লাভ কৰিব চৰকাৰে ইয়াৰ বাবে প্ৰতি বছৰে 650 কোটি টকা পৰিশোধ কৰিব লাগিব ৰাজ্য চৰকাৰে প্ৰতি বছৰে দুটা বিনামূলীয়া চিলিণ্ডাৰ প্ৰদান কৰাৰ সিদ্ধান্ত লৈছে জিতু বাঘানিৰ মতে গুজৰাটৰ 38 লাখ গৃহিণীৰ কথা মনত ৰাখি এই সিদ্ধান্ত লোৱা হৈছিল তেওঁ লগতে কয় যে এই আঁচনিৰ বাবে নিৰ্ধাৰিত 650 কোটি টকাৰ সাহাৰ্যৰ সৈতে ৰাইজে 1700 টকালৈকে লাভ কৰিব অন্য খবৰ ভাৰতবৰ্ষ হৈছে গাঁৱৰ এখন ভূমি য'ত 65% মানুহ এই ভাৰতবৰ্ষত বাস কৰে 649,481খন গাঁৱত বাস কৰে সমগ্ৰ ভাৰতবৰ্ষৰ লোক আমাৰ গাঁও অঞ্চলৰ সমৃদ্ধিৰ অবিহনে ভাৰতবৰ্ষ আগবাঢ়িব নোৱাৰে স্বাধীনতাৰ পাছৰে পৰা গাঁৱৰ উন্নয়নৰ বাবে বিভিন্ন কাৰ্যসূচী আৰম্ভ কৰা হৈছে যদিও প্ৰায়বোৰ বিফল হৈছে নগৰীয় ভাৰতৰ তুলনাত ভাৰতীয় গাঁওবোৰ বহু পিছ পৰি থকা দেখা যায় আগন্তুক যুগ হৈছে জ্ঞান অৰ্থনীতিৰ স্মাৰ্টফোন ব্যৱহাৰ কৰি পোৱাৰ লগে লগে এতিয়া এক ক্লিকতে বিভিন্ন সেৱা আগবঢ়োৱা সম্ভৱ হৈছে গ্ৰাম্য আৰু নগৰীয়া ভাৰতৰ মাজত ডিজিটেল বিভাজনৰ ব্যৱধান দূৰ কৰিবলৈ ভাৰত চৰকাৰে 2015 চনৰ ইংৰাজী 1 জুলাইত গ্ৰাম্যাঞ্চলসমূহক তীব্ৰবেগী ইণ্টাৰনেট নেটৱৰ্কৰ সৈতে সংযোগ কৰা আৰু ডিজিটেল স্বাক্ষৰতা উন্নত কৰাৰ সুনিৰ্দিষ্ট উদ্দেশ্যৰে এক কাৰ্যকৰী ডিজিটেল ইণ্ডিয়া আৰম্ভ কৰিছে ডিজিটেল ইণ্ডিয়া হৈছে ভাৰত চৰকাৰৰ এক সপোনৰ প্ৰকল্প যাৰ দ্বাৰা চৰকাৰী সেৱাসমূহ সকলো নাগৰিকক ইলেক্ট্ৰনিক আৰু ডিজিটেলভাৱে যিকোনো ঠাইতে যিকোনো সময়তে যিকোনো কম্পিউটাৰ যন্ত্ৰত সহজ আৰু সুৰক্ষিতভাৱে উপলব্ধ কৰা হয় এই কাৰ্যসূচীয়ে শিক্ষা স্বাস্থ্য কৃষি প্ৰশাসন ইত্যাদি প্ৰায় সকলো খণ্ডতে কেইবাটাও ডিজিটেল সমাধান আগবঢ়ায় ডিজিটেল ভাৰতৰ দৃষ্টিভংগী 3টা মূল কেন্দ্ৰক কেন্দ্ৰ কৰি হৈছে ই হৈছে প্ৰতিজন নাগৰিকৰ বাবে উপযোগিতা হিচাপে আন্তঃগাঁথনি সৃষ্টি কৰা 2 চাহিদা অনুসৰি শাসন ব্যৱস্থা আৰু সেৱা প্ৰদান কৰা 3 সকলো নাগৰিকৰ ডিজিটেল সবলীকৰণ পৰৱৰ্তী খবৰলৈ আগবাঢ়িছো মূল্যবৃদ্ধিৰ বিৰুদ্ধে শিৱসাগৰত তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে শুক্ৰবাৰে শিৱসাগৰ দৌলমুখ চাৰিআলিত মুখ্যমন্ত্ৰী আৰু যোগান মন্ত্ৰীৰ প্ৰতিকৃতি দাহ কৰি প্ৰতিবাদ সাব্যস্ত কৰে সংগঠন দুটাই কৃষক মুক্তি আৰু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ বহু সংখ্যক সদস্য তথা বিষয়ববীয়াই হাতে হাতে প্লে কাৰ্ড বেনাৰ ইত্যাদি লৈ যোগান মন্ত্ৰী হাই হাই মূল্যবৃদ্ধি ৰোধ কৰক আদি বিভিন্ন শ্লোগান দি উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে কৃষি বাতৰি আজিলৈ ইমানে কৃষি আৰু ব্যৱসায় বাণিজ্য সম্পৰ্কীয় বিভিন্ন খবৰৰ আপডেটৰ বাবে ছাবস্ক্ৰাইব কৰক আমাৰ চেনেল কৃষি জাগৰণ অসমীয়া ইয়াৰ লগে লগে মই প্ৰণীতা চুটিয়াই বিদায় লৈছোঁ ধন্যবাদ